নমস্কাৰ মই প্ৰসেনজিৎ সিংহা এগেইন ৱেলকাম বেক টু মাই চেনেল তো আমি বিগিনাৰ ৰিলেটেড এটা সিৰিজ ষ্টাৰ্ট কৰিছোঁ য'ত আমি বিগিনাৰক হেল্প কৰিম কেনেকৈ ষ্টক মাৰ্কেট ষ্টাৰ্ট কৰিব লাগে বিগিনাৰ বহুত কনফিউজন থাকে তো অলৰেডি আমাক বহুতে মেছেজ কৰে যে কেনেকৈ ট্ৰেডিং ষ্টাৰ্ট কৰিব মন আছে কিন্তু তেওঁলোকে কোনো গাইডেন্স পোৱা নাই তেওঁলোকে কোনো ৱে পোৱা নাই যে ক'ৰ পৰা একচুৱেলি ষ্টাৰ্ট কৰিব লাগে কাৰণ ট্ৰেডিংটো এনেকুৱা এটা ফিল্ড চাওক ষ্টক মাৰ্কেট বহুতে জানে ষ্টক মাৰ্কেটৰ বিষয়ে তেওঁলোকে একচুৱেলি ইনকাম কৰিব নিবিচাৰে তেওঁলোকে বিচাৰে যে পাৰ্ট টাইম ইনকাম কৰিম কিন্তু ক'ৰ পৰা কৰিম ক'ত একচুৱেল ষ্টাৰ্টিং পইণ্ট কি তো গোটেইখিনি তেওঁলোক কনফিউজন হৈ থাকে কিন্তু এই ভিডিঅ'টোত আমি প্ৰপাৰলি শিকাই দিম আৰু এই ভিডিঅ'টো এটা ফাৰ্ষ্ট ষ্টেপ হ'ব ভিডিঅ'টো আৰু তেনেকুৱা বহুত ভিডিঅ'ছ আছে ইউটিউবত তো কেনেকৈ ষ্টাৰ্ট কৰিব লাগে গোটেইখিনি তো বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু তাৰ লগতে ভিডিঅ'খিনি বহুত ইম্পৰ্টেণ্ট হ'ব তো যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ডেফিনেটলি ছাবস্ক্ৰাইব কৰক তো এট ফাৰ্ষ্ট আমি বিগিনাৰৰ কি কৰিব লাগে ষ্টক মাৰ্কেট বিগিনাৰ যদি আপুনি একেবাৰে বিগিনাৰ তো এট ফাৰ্ষ্ট আপুনি শিকি লওক যে মাৰ্কেট একচুৱেলি কি মাৰ্কেট কেনেকৈ কাম কৰে এইখিনি আপুনি শিকি লওক ষ্টক মাৰ্কেট কি সেনসেক্স কি বিএসসি কি এইখিনি শিকি লওক একদম সিম্পল হয় তাৰপিছত ছেকেণ্ড যিটো পাৰ্ট আহিব বিগিনাৰ কাৰণে হেভ এন ডিমেট একাউণ্ট আপোনাৰ এটা ডিমেট একাউণ্ট লাগিব যিটো আমি ডিমেট এণ্ড ট্ৰেডিং একাউণ্ট বুলি কওঁ একেলগে অ'পেন হৈ যায় তো এইখিনি লাগিব দেন আপুনি ষ্টক মাৰ্কেটত বাই চেল ট্ৰেডিং ইনভেষ্টিং গোটেইখিনি কৰিব পাৰিব তো তাৰ কাৰণে আপুনি এঞ্জেল ওৱান আছে তাৰ লগতে আপুনি zerodha আছে দুটা একাউণ্ট অপেনিং কৰিব পাৰে যদি আপুনি এঞ্জেল ওৱানত একাউণ্ট অপেনিং কৰে কাৰণ কি এঞ্জেল ওৱানৰ লগত আমাৰ ডাইৰেক্টলি চাব ডিষ্ট্ৰিবিউটৰশ্বিপ আছে তো তাত কি হ'ব যেতিয়া আমাৰ কিছুমান ফ্ৰী কৰ্চেছ থাকে বা ৱেবিনাৰ থাকে তেনেকুৱা কিছুমান পাৰ্ট আছে তো আমি এইখিনি ষ্টুডেণ্টক প্ৰভাইড কৰি দিম যদি আমাৰ লগত কানেক্টেড হৈ যায় কাৰণ কি আপুনি কৰবাৰ নহয় কৰবাৰ আপুনি একাউণ্ট আপুনি অপেন কৰিব কিন্তু আমাৰ লগত কানেক্ট থাকিলে আমি ফিউচাৰত যিখিনি অফাৰ্ছ থাকে তেনেকুৱা বা তেনেকুৱা ৰিলেটেড আমি যিখিনি একচুৱেল মেটেৰিয়েলছ থাকে আমি প্ৰভাইড কৰি দিওঁ আৰু কিছুমান বুকছ আছে PDF আছে এইখিনি আমি এই যিটো আমাৰ একচুৱেলি ষ্টুডেণ্ট থাকিব তাক আমি প্ৰভাইড কৰি দিম ঠিক আছে তো ছেকেণ্ড পাৰ্ট আহিব লাৰ্ণ টেকনিকেল এনালাইচিছ তো এতিয়া টেকনিকেল এনালাইচিছ কি বহুতে নাজানে যে টেকনিকেল এনালাইচিছ কাৰণ ষ্টক মাৰ্কেটত যদি আপুনি ট্ৰেডিং কৰিম বুলি ভাবিছে টেকনিকেল এনালাইচিছ লাগিব ইনভেষ্টিং কৰিম বুলি ভাবিছে তেতিয়াও আপোনাৰ টেকনিকেল এনালাইচিছ ইম্পৰ্টেণ্ট হ'ব কাৰণ যদি আপুনি অলপ ভাল লেভেলৰ ইনভেষ্টিং কৰিম বুলি ভাবিছে তো দুই ধৰণৰ এনালাইচিছ থাকে এটা হ'ল টেকনিকেল এনালাইচিছ চৰি ইয়াতে তিনি ধৰণৰ এনালাইচিছৰ কথা মই পাতিম এটা হ'ল আমাৰ ফাণ্ডামেণ্টেল এনালাইচিছ যিটো আমি কোম্পানীৰ ষ্টক এটা বাই কৰাৰ কাৰণে বেলেঞ্চ শ্বীট যিটো কওঁ প্ৰাইচ যিটো কোম্পানীৰ আমি কেছ ফ্ল' বুলি কওঁ কোম্পানীৰ প্ৰফিট লছ গোটেইখিনি আমি এইটো ফাণ্ডামেণ্টেল এনালাইচিছ চাব পাৰোঁ investing.com গৈ আপুনি চাব পাৰিব আৰু এটা থাকিব টেকনিকেল এনালাইচিছ টেকনিকেল এনালাইচিছ কোম্পানীৰ চাৰ্ট যিটো শ্বেয়াৰ প্ৰাইচ থাকিব তাৰ চাৰ্ট কি হয় তো এনেকৈ আপোনাৰ ছাপ'জ এক্সাম্পল এইটোক আপুনি ধৰিব পাৰে ITC ঠিক আছে ITCৰ ফাণ্ডামেণ্টেল থাকিব প্লাছ এইটো ITCৰ চাৰ্ট যিটো আমি টেকনিকেল এনালাইচিছ বুলি কওঁ ঠিক আছে তাৰ লগতে এইখিনি হ'ল মেইন হ'ল এনালাইচিছ আৰু এটা থাকিব মেণ্টেল এনালাইচিছ আপুনি কেনেকৈ মেণ্টেলি আপুনি প্ৰিপেয়াৰ হ'ব মেণ্টেলক কেনেকৈ আপুনি এনালাইজ কৰিব মেণ্টেল এনালাইচিছ বহুত ইম্পৰ্টেণ্ট হয় ইয়াতে কাৰণ মাইণ্ডছেট আপোনাৰ ষ্ট্ৰং থাকিব লাগিব এইখিনি হ'ল ছেকেণ্ড তো থাৰ্ডত আপোনাৰ আহিব নিড কেপিটেল তো ইয়াতে কেপিটেলৰ কাৰণে বহুত ষ্টুডেণ্টে ভাবে যে কেপিটেল কিমান লৈ আহিম বহুতে কুৱেশ্যন কৰে তো কেপিটেল আপুনি এজ এ বিগিনাৰ যদি আপুনি বিগিনাৰ ষ্টক মাৰ্কেটত 5 to 10,000 কেপিটেল আপুনি হাইষ্ট প্ৰপাৰ হয় এইখিনি আপুনি লৈ আৰম্ভ কৰক ট্ৰেডিং তো ট্ৰেডিং আপুনি পেপাৰ ট্ৰেডিং নহয় আপুনি ৰিয়েল ট্ৰেডিং আৰম্ভ কৰক কাৰণ পেপাৰ ট্ৰেডিঙত চাওক এদিন দুদিন আপুনি ঠিকে আছে আপুনি বহীত প্ৰাইচ লিখিছে ইয়াত বাই কৰিছে ইয়াত চেল কৰিছে আপুনি ডেমো কৰিছে কিন্তু আপুনি যিমান পাৰে প্ৰেক্টিকেল কৰক অলপ শিকি লওক টেকনিকেল ভিডিঅ' অলৰেডি দিয়া আছে শিকি লওক তো তাৰ পৰা আপুনি শিকি আপুনি ষ্টাৰ্ট কৰক ঠিক আছে তো ফ'ৰ্থ আহিব ৰিস্ক মেনেজমেণ্ট এতিয়া আপুনি 5,000 বা 10,000 লৈ আহিছে ইয়াত কি আপুনি এইটো জিৰ' কৰিব আহিছেনে ডেফিনেটলি হাৰ্ড এণ্ড আৰ্ণ মানি হয় আপুনি এইটো কেতিয়াও জিৰ' কৰিবলৈ অহা নাই তো ইয়াত আপুনি ৰিস্ক মেনেজমেণ্ট কৰি ট্ৰেড কৰিব আপুনি ইয়াত গেম্বলিং নকৰিব ৰিস্ক মেনেজমেণ্ট মানে কি যদি আপুনি ষ্টক এটা বাই কৰি আছে কাৰণ ট্ৰেডিং টোটেল বিজনেছ ইয়াতে আপোনাৰ বাই এণ্ড চেল হয় ঠিক আছে তো ইয়াত বাই এণ্ড চেল হয় ইয়াতে যদি আপুনি ষ্টক এটাত বাই কৰিম বুলি ভাবিছে আপোনাৰ ডেফিনেটলি ৰিস্ক থাকিব যেনেকৈ আপুনি ষ্টক এটাত বাই কৰিম বুলি 500 rupees ৰিস্ক লৈছে আৰু আপুনি 1,000 rupees প্ৰফিট লৈছে মানে 1:2 ঠিক আছে আৰু যদি আপুনি 1:2 লয় 1 মানে 500 rupees ৰিস্ক 500 rupees প্ৰফিট 1:1 তো এইখিনি আপুনি ৱৰ্ক কৰি গৈ থাকে তো ৰিস্ক মেনেজমেণ্টটো বহুত ইম্পৰ্টেণ্ট পাৰ্ট হয় ষ্টক মাৰ্কেটত যদি আপুনি টেকনিকেল এনালাইচিছ ভাল ৰিস্ক মেনেজমেণ্ট বেয়া ডেফিনেটলি আপুনি লছত থাকিব তো ফিফ্থত আহিব ইউটিউব ভিডিঅ'জ অৰ অনলাইন কৰ্চেছ তো বিগিনাৰ এটাই কুৱেশ্যন যে কেনেকৈ ট্ৰেডিং ষ্টাৰ্ট কৰিম ক'ৰবাৰ পৰা অনলাইন অফলাইন কোৰ্চ লৈ লওঁ নেকি কাৰোবাৰ পৰা অফলাইনত শিকি লওঁ নেকি ডেফিনেটলি এইটো বহুত ভাল এটা চাইন যদি আপুনি শিকিবলৈ ইণ্টাৰেষ্টেড আছে ডেফিনেটলি অনলাইন অফলাইন আপুনি কোৰ্চ ল'ব পাৰে অনলাইন অফলাইন যদি আপুনি কোৰ্চ এটা লয় কোৰ্চত কি হ'ব আপুনি বহুত বস্তু এডভান্সলি আপুনি শিকিব পাৰিব ঠিক আছে তো ইয়াতে যদি আপুনি ভাবিছে মই এতিয়া কোৰ্চ নল'ব ইনিচিয়েল লেভেলত মই ফ্ৰী ইউটিউব ভিডিঅ'ছৰ পৰা মই শিকিম ডেফিনেটলি শিকিব পাৰে ইউটিউব ভিডিঅ'ছ আপোনাক হেল্প কৰিব এনেকুৱা নহয় যে ইউটিউব ভিডিঅ' আপোনাক ট্ৰেডাৰ বনাব নোৱাৰিব ডেফিনেটলি বনাব পাৰিব ইয়াতে আমাক চাওক আছাম ট্ৰেডাৰ যিটো চেনেলত আপুনি চাই আছে
তাত 150 অলমোষ্ট ভিডিঅ'জ দিয়া আছে, ফ্ৰী ভিডিঅ'জ। ইয়াৰ পৰা আপুনি ট্ৰেডিং অলৰেডি ভিডিঅ' আছে, ফিউচাৰ ট্ৰেডিং কৰি প্লাছ মই কিছুমান অলৰেডি ষ্ট্ৰেটেজি মই ইয়াতে ডিছকাছ কৰিছোঁ বিগিনাৰ এজনৰ গাইড কৰাৰ কাৰণে, গোটেইখিনি দি দিছোঁ। তো ইয়াতে আপুনি চাব পাৰে আইদাৰ আৰু দুটা চেনেল আছে, এটা হ'ল আমাৰ সিংহা ট্ৰেডিং একাডেমি এছামিজ চেনেল। তো তাতো গৈ আপুনি ট্ৰেডিং ৰিলেটেড খুব ধুনীয়াকৈ এক্সপ্লেইন কৰিছে কেনেকৈ ট্ৰেডিং ষ্টাৰ্ট কৰিব, চুইং ট্ৰেডিং হওক, পজিশ্যন ট্ৰেডিং, তাতো গৈ আপুনি যদি চেনেলটো ভিজিট কৰা নাই ডেফিনেটলি ভিজিট কৰক, তাতো হেল্প কৰিব। আৰু এইটো এটা আমাৰ হিন্দী চেনেল হয়, হিন্দী কণ্টেণ্টত আপুনি ভিডিঅ'জ পাব। তো এইখিনি হ'ল ইউটিউবৰ আমি ফ্ৰী মেটেৰিয়েলছ, তাৰ পৰা লাৰ্নিং পাম। আৰু বহুত ইউটিউবাৰ আছে ফ'ল' কৰিব পাৰে, কিন্তু ব্লাইণ্ডলি ফ'ল' কৰিব নালাগে, মই এটাই কওঁ। কাৰণ ব্লাইণ্ডলি ফ'ল' কৰি আপুনি যদি আপুনি তেওঁৰ ফেন নহ'ব, আপুনি ফ'ল' কৰক। ফেন আৰু ফ'ল'ৰ ভিতৰত ডিফাৰেঞ্চ, যদি ফেন হয় তাৰ এগেইনষ্টত আপুনি যি ট্ৰেড মাৰিছে সেইটো ট্ৰেড আপুনি মাৰিব। তেওঁ যদি 1000 কোৱান্টিটি লৈ আছে, আপুনি ডেফিনেটলি তাৰ আপোনাৰ ইমান কনফিডেঞ্চ নাই, কিন্তু আপুনি তাৰ দেখা দেখি কোৱান্টিটি লৈ আছে। তো এনেকুৱা আপুনি ফেন নহ'ব, আপুনি জাষ্ট ফ'ল' কৰক, তেওঁৰ পৰা কি কওক, আপুনি এটা গাইডেঞ্চ বনাই লওক, এইখিনি চেনেলৰ পৰা মই শিকিম। আইদাৰ আপুনি যদি অনলাইন কোৰ্চ লৈ ওৱান ষ্টেপ আগত থাকিব বিচাৰে, ডেফিনেটলি অনলাইন কোৰ্চ ল'ব পাৰে। অনলাইন কোৰ্চে কিন্তু হেল্প কৰে বহুত, কাৰণ মোকো হেল্প কৰিছিল নিশ্চয়। কাৰণ কি আপুনি কিছুমান বস্তু আপুনি বাহিৰৰ কিছুমান কথা আপুনি এক্সট্ৰা অৰ্ডিনেৰী ইয়াত লাৰ্ণ কৰিব, ঠিক আছে। তো 6 পাৰ্ট আহিব, ষ্টাৰ্ট ইকুইটি ট্ৰেডিং, ইকুইটিত বাই এণ্ড চেল। জাষ্ট প্ৰেক্টিচৰ কাৰণে কৈছোঁ, যদি আপুনি বিগিনাৰ কেনেকৈ কি প্ৰেক্টিচ কৰিম, তো প্ৰেক্টিচৰ কাৰণে আপুনি ইকুইটি ষ্টাৰ্ট কৰক। আৰু ইকুইটিটো বহুত এটা পাৰ্ট আছে, মই ইয়াতে ডিছকাছ কৰিম এই পাৰ্টটো। তো ইকুইটিত অনলি ৱৰ্ক 7 যিটো পাৰ্ট আছে, ৱৰ্ক অনলি লিকুইডিটি ষ্টক, যিখিনি নিফটি 50 যিটো ষ্টক আছে, লিকুইডিটি য'ত আছে, একচুৱেলি য'ত ভলিউম বাইং এণ্ড চেলিং হয়, তাত আপুনি কাম কৰক। এতিয়া আপুনি যদি চাওক ইয়াতে আমি আই টি চি ধৰিছোঁ, চাপ'জ আই টি চি কি ভলিউম থাকে, বাইং এণ্ড চেলিং হৈ থাকে, কম পৰিমাণে বেছি পৰিমাণে। আপুনি 1000 ৰুপিজৰ যিখিনি আণ্ডাৰত যিটো ষ্টক আছে, এইখিনি আপুনি ল'ব পাৰে, খুব ধুনীয়া মুভমেণ্ট চলি থাকে তাত। তো ইয়াতে আপুনি বস্তুখিনি শিকক, একচুৱেল বাই কেনেকৈ কৰিব লাগে, চেল কৰিব লাগে কেনেকৈ। ইনিচিয়েল লেভেল আপুনি এটা দুটা কোৱান্টিটি 10 কোৱান্টিটি লওক। চ' ইয়াতে ছাপৰ্ট লৈছে, ছাপৰ্ট কি হয় একচুৱেলি এইখিনি নেক্সট আৰু ভিডিঅ'জ থাকিব, তাত শিকিব পাৰিব। তো ছাপৰ্টত আমি বাই কৰিছোঁ, ইয়াতে এটা প্ৰফিট আমি গেইন কৰিব পাৰিব 10 কোৱান্টিটি যদি লৈছোঁ। আৰু আপুনি যদি ভাবি আছে ইয়াৰ মাৰ্কেট, ইয়াৰ পৰা ৰেজিষ্টেঞ্চ আছে, ইয়াৰ পৰা মাৰ্কেট চেলিং হ'ব, তো আপুনি ইয়াতে চেল কৰিও পইচা ইনকাম কৰিব পাৰিব। মানে মাৰ্কেটৰ ইয়াতে চাওক, এটা দুটা অপশ্যন আছে। যদি আপুনি ইয়াতে বাই কৰিছে, আপোনাৰ এইটো ৰিস্ক আৰু আপুনি এইটো টাৰ্গেট লৈছে, ঠিক আছে। আপোনাৰ ৰিস্ক থাকিব 1 টকা, টাৰ্গেট 3 টকা, চিম্পল। আৰু যদি আপুনি ভাবিছে মই ইয়াৰ পৰা মাৰ্কেট চেলিং কৰিম, ইয়াতে আপুনি ভাবি আছে মই ইয়াত মাৰ্কেট শ্বৰ্ট দেখিছোঁ, আপুনি এইটো ষ্টপ লছ ৰাখিছে এইটো চুইঙৰ ওপৰত, আৰু টাৰ্গেট আপুনি এইটো ৰাখিছে ইনিচিয়েলি। তো চাওক ইয়াতে কি হৈছে, 5 টকা আপুনি টাৰ্গেট পাইছে, 1 টকা বা 2 টকা ৰিস্ক আছে আপোনাৰ, খুব ধুনীয়া। এনেকুৱাও আপুনি মাৰ্কেট চেলিং হোৱা মাৰ্কেটত আপুনি ইকুইটিৰ পৰা পইচা ইনকাম কৰিব। আপুনি ইনিচিয়েল লেভেলত ইনকাম কৰিম বুলি নাহিব, ইনিচিয়েল লেভেলত আপুনি বস্তুখিনি শিকক, প্ৰচেছখিনিৰ ওপৰত ধ্যান দিয়ক, কেনেকৈ প্ৰচেছখিনি ৱৰ্ক কৰে, প্ৰেক্টিচ কৰক, প্ৰেক্টিচ মেইন। তো 8 নম্বৰ পাৰ্ট আহিব যিটো চাৰ্ট প্ৰেক্টিচ এণ্ড বেক টেষ্টিং লাইভ মাৰ্কেটত, এইখিনি বস্তু মেইন। লাইভ মাৰ্কেটত কেনেকৈ আপুনি এনালাইচিছ কৰিব। তাৰ লগতে মই আৰু এটা বহুতে কওঁ, বহুতে কি কৰে, কম দামী ষ্টকত ট্ৰেড কৰিব বিচাৰে। যেনেকৈ তেওঁলোকে ভাবে কি য়েছ বেংকত মই ট্ৰেড কৰোঁ, য়েছ বেংক কি, কাৰণ কি দাম কম, প্ৰাইচ কমত ট্ৰেড কৰিব বিচাৰে। তেওঁলোকে ভাবে যে ইয়াতে প্ৰাইচ 17 টকা চলি আছে, মই ইয়াতে 1000 কোৱান্টিটি বাই কৰিলোঁ, কাৰণ কম টকাত হৈ যাব। 1000 কোৱান্টিটি বাই কৰিলোঁ, 17 টকাটো যেতিয়া 18 টকা হ'ব, মই বেছি দিম, 1000 টকা প্ৰফিট। তেওঁলোকে ইজি বুলি ভাবি লয়, আৰু একচুৱেল এইখিনি বস্তু ষ্টক মাৰ্কেটত ছাষ্টেইনেবল নহয়। আৰু এইখিনি যদি আপুনি কৰি আছে, ষ্টপ কৰি দিয়ক। মই ডাইৰেক্টলি কওঁ ষ্টপ কৰক, আপুনি এটা ট্ৰেডাৰ হ'ব নোৱাৰিব। ভাল ট্ৰেডাৰ কেতিয়াও, যদি আপুনি ভুল কৰি আছে নজনাকৈ, ডেফিনেটলি আজি শিকিলে ষ্টপ কৰক। এইখিনি বস্তু আপুনি ভাবক লং টাৰ্মলৈকে কিমান ছাষ্টেইন কৰিব। আপুনি ট্ৰেডিং কৰিব আহিছে, নাকি ইয়াত গেমলিং কৰিব, যে 17 টকা বস্তু মই 1000 কোৱান্টিটি, কাৰণ ইয়াত কোনো ষ্ট্ৰাকচাৰে নাই। চাওক মাৰ্কেটত কোনো ষ্ট্ৰাকচাৰ আছে জানো, কেতিয়াবা ওপৰত গৈছে তলত গৈছে, কোনো কেণ্ডেলষ্টিকৰ নাই। এনেকুৱা ৰেঞ্জত ট্ৰেডিং কৰিব নালাগে একচুৱেলি। তো আপুনি পাৰে যদি লিকুইডিটি ষ্টক যিটো ক'লোঁ, লিকুইডিটি ষ্টকত চিষ্টেমেটিক কৰক, দেখিব ষ্টেপ বাই ষ্টেপ পইচা বনিব, ঠিক আছে। আৰু এইখিনিত কৈ থাকিব, এদিন দুদিন খুব প্ৰফিট হ'ব, যিদিন 3 নম্বৰ দিনাখন লছ হ'ব, আপোনাৰ যিখিনি প্ৰফিট কৰিছে সেইখিনি যাব, কেপিটেলো আপোনাৰ জিৰ' হৈ যাব। তো এইখিনি বস্তু মেইন, এইখিনি কেতিয়াও নকৰিব। লিকুইডিটি ষ্টকত কাম কৰক, বেক টেষ্টিং কৰক। এতিয়া বেক টেষ্টিং কি, প্লাছ লাইভ মাৰ্কেট এনালাইচিছ কি। বেক টেষ্টিং চাওক, মাৰ্কেটত আমি যদি এতিয়া এগেইন আমি আই টি চি যদি লৈছোঁ, তো আই টি চি আপুনি জানে, আই টি চিত আমি ইয়াত চাওক আই টি চিৰ বেক টেষ্টিং কি, আই টি চি প্ৰিভিয়াছ মাৰ্কেট কেনেকৈ ৱৰ্ক কৰিছে, ফ্ৰণ্ট টেষ্টিং মাৰ্কেটত লাইভ কেনেকৈ ৱৰ্ক কৰে, এইখিনি ফ্ৰণ্ট টেষ্টিং মাৰ্কেটত আমি লাইভ মাৰ্কেট যেতিয়া এনালাইচিছ কৰিব, এইখিনি জানিব পাৰিব। তো আই টি চি চাওক, ইয়াৰ পৰা মাৰ্কেট কি কৰিছে, এই লেভেলটো মাৰ্কেটৰ কাৰণে ৰেজিষ্টেঞ্চ, তো মাৰ্কেট ইয়াৰ পৰা চেলিং আহিছে। তো এইখিনি শিকিও পাৰিব, নেক্সট আমাৰ যিখিনি ভিডিঅ'জ থাকিব তাত ডিমাণ্ড ছাপ্লাই টেকনিকেল এনালাইচিছ গোটেইখিনি শিকিব পাৰিব। চব ইয়াৰ পৰা ৰেজিষ্টেঞ্চ হৈছে, চেলিং আহিছে। তো আকৌ প্ৰিভিয়াছ আপুনি গৈ এনালাইচিছ কৰক, যে
ইমান তাৰিখে মাৰ্কেট অপেন হৈ কি কৰিছে, মাৰ্কেটৰ গেপ আপ অপেনিং হৈছে, গেপ ডাউন অপেনিং হৈছে, মাৰ্কেটৰ হেবিট কি, আৰু মাৰ্কেটৰ এটা মানুহৰ যেনেকুৱা এটা কেৰেক্টাৰিষ্টিক থাকে, ছেম ষ্টকছতো এটা কেৰেক্টাৰিষ্টিক থাকে। কাৰণ কি আপোনাৰ যিটো কেৰেক্টাৰ বেলেগৰ লগত নিমিলিব। আপুনি ITCৰ লগত বেলেগ এটা ষ্টক আপুনি যদি ছাপ'জ যিকোনো এটা ষ্টক HDFC বেংক, HDFC বেংক যদি আপুনি ইয়াৰ লগত মেটচ কৰে, আপোনাৰ ডেফিনেটলি ইয়াত নিমিলিব। কিন্তু HDFC টোটেল পেটাৰ্ণ বেলেগ, HDFC বেলেগ হিচাপে কাম কৰে, কিন্তু টেকনিকেল এনালাইচিছ চবতে ছেম, কিন্তু চবৰে ৱৰ্কিং কৰা ষ্টাইলটো বেলেগ। কিন্তু মানুহ আমি চবেই একে, আমাৰ এটা ভিতৰত এটা ভাল কোৱালিটি চবৰে আছে, কিন্তু আমাৰ চবৰে বিহেভিয়াৰ বেলেগ, আমাৰ চবৰে থিংকিং বেলেগ। চ' ষ্টকছতো একেবাৰে ছেম ৱৰ্ক হয়। চ' ইয়াতে ছাপৰ্ট ৰেজিষ্টেঞ্চ কেনেকৈ ৱৰ্ক কৰিছে এইখিনি আপুনি বেক টেষ্টিং কৰক। মিনিমাম আপুনি 50 to 100 আপুনি ডেইলি বেক টেষ্টিং কৰক। অট'মেটিক আপুনি চাৰ্ট চোৱা যিটো হেবিট আহি যাব। ইয়াত 5 মিনিট টাইম ফ্ৰেম, 15 মিনিট টাইম ফ্ৰেম ইউজ কৰক। 1 ডে কেণ্ডেল, এদিনৰ কেণ্ডেল কি হৈছে মাৰ্কেট, ডেইলি কেণ্ডেল যদি হয় মাৰ্কেটে কেনেকৈ ৱৰ্ক কৰে। তো এইখিনি আপোনাক হেল্প কৰিব ট্ৰেডাৰ বনিবলৈ। তো এইখিনি পাৰ্ট আছিলে মেইন পাৰ্ট বিগিনাৰ কাৰণে। তো আই হোপ মই এইখিনি কভাৰ আপ কৰিব পাৰিছোঁ। যদি কভাৰ আপ হৈছে ডেফিনেটলি চেনেলটো লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব। আৰু ভিডিঅ'ছ থাকিব, চিৰিজ আমি ষ্টাৰ্ট কৰি দিছোঁ অলৰেডি। তো আজিৰ এই ভিডিঅ'ত ইমানখিনিয়ে। ধন্যবাদ।